শিৱসাগৰত বিজেপিৰ অন্য এক যাত্ৰা আৰম্ভ। গাঁৱে গাঁৱে যাওঁ, ঘৰে ঘৰে যাওঁ অভিযান আৰম্ভ। অন্যান্য পিছপৰা শ্ৰেণী মৰ্চা আৰু ভাৰতীয় জনতা পাৰ্টী শিৱসাগৰ জিলা সমিতিৰ উদ্যোগত এই অভিযান। 6 এপ্ৰিল তাৰিখৰ পৰা ভাজপা স্থাপন দিৱসৰ পৰা 15 এপ্ৰিল ভীমৰাও আম্বেদকাৰৰ জয়ন্তীলৈ শিৱসাগৰ জিলাৰ 4টা সমষ্টিৰ লগতে সমগ্ৰ ভাৰতবৰ্ষত প্ৰতিখন ৰাজ্যৰ গাঁৱে গাঁৱে চলিব এই অভিযান। ব্যুৰো ৰিপৰ্ট পাটকাই দিওঁ। নমস্কাৰ। সৰ্বপ্ৰথমে সমূহ শিৱসাগৰবাসী ৰাইজৰ হৈ সমূহ অসমবাসীক আগন্তুক ৰঙালী বৰ্ষৰ শুভেচ্ছা জনাইছোঁ। আমাক শিৱসাগৰ জিলা OBC মৰ্চা, জিলা বিষয়ববীয়া, মণ্ডল বিষয়ববীয়া, আমাক ৰাজ্যিকৰ পৰা আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা নিৰ্দেশ আহিছিলে যে 9 দিনীয়া এক কাৰ্যসূচী কৰিব লাগে, যি 6 তাৰিখৰ পৰা 14 এপ্ৰিল, 6 এপ্ৰিলৰ পৰা 14 এপ্ৰিললৈকে আমি 9 দিনীয়া কাৰ্যসূচী কৰিব লাগে। গাঁৱে গাঁৱে যাওঁ, ঘৰে ঘৰে যাওঁ, আৰু আমি OBC সম্প্ৰদায়ৰ মানুহখিনিক আগবঢ়াই নিয়াৰ এক প্ৰচেষ্টা হাতত লৈছোঁ ৰাইজৰ মাজত গৈ।